যিসকল মানুহে ইনষ্টাগ্ৰাম ইউজ কৰে তেওঁলোকৰ বাবে এটা সুখবৰ। ইনষ্টাগ্ৰামে নিজৰ এটা নতুন ফিচাৰ আৰম্ভ কৰিছে, এইটো নাম হৈছে IGTV বা ইনষ্টাগ্ৰাম টিভি। ইনষ্টাগ্ৰাম টিভিত নিজৰ ভিডিঅ' আপলোড কৰিব পাৰিব আৰু অতি সোনকালে ইনষ্টাগ্ৰামে মনিটাইজেশ্যনৰ সুবিধা লৈ আহিব, য'ত আপুনি নিজৰ ভিডিঅ' আপলোড কৰি ইউটিউবৰ নিচিনা টকা উপাৰ্জন কৰিব পাৰিব। আজি আমি কথা পাতিম IGTV-ৰ বিষয়ে, কেনেকৈ আপুনি ইনষ্টাগ্ৰাম টিভিত নিজৰ একাউণ্ট ক্ৰিয়েট কৰিব পাৰিব বা নিজৰ ভিডিঅ' আপলোড কৰিব পাৰিব। অসম প্ৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু যদি এতিয়াও আপুনি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টো প্ৰথমৰ পৰা সকলোৱে চাই থাকিব। আহক আমি আৰম্ভ কৰোঁ। ইমান দিনে ইউটিউবৰ বাহিৰে এনেকুৱা কোনো প্লেটফৰ্মেই নাছিল য'ত এজন ক্ৰিয়েটৰে নিজৰ ভিডিঅ' আপলোড কৰিব পাৰিছিল। কিন্তু বৰ্তমানে ইনষ্টাগ্ৰাম এটা নতুন ফিচাৰ লৈ আহিছে যিটোৰ নাম হৈছে IGTV বা ইনষ্টাগ্ৰাম টিভি, য'ত ইনষ্টাগ্ৰাম ইউজাৰেই হওক বা ক্ৰিয়েটৰেই হওক নিজৰ ভিডিঅ' আপলোড কৰিব পাৰিব। ইমান দিনে আমি ব্যৱহাৰ কৰা ইনষ্টাগ্ৰামত অকল 1 মিনিটৰ ভিডিঅ' আপলোড কৰা সম্ভৱ আছিল, কিন্তু বৰ্তমানৰ ইনষ্টাগ্ৰাম টিভি মানে IGTV-ত 1 মিনিটৰ পৰা আৰম্ভ কৰি 60 মিনিটলৈকে আমি ভিডিঅ' আপলোড কৰিব পাৰিম, য'ত যিকোনো কেটাগৰীৰ ভিডিঅ' আমি আপলোড কৰিব পাৰিম, নিজৰ পচন্দৰ চেলিব্ৰিটিক আমি ফ'ল' কৰিব পাৰিম আৰু নিজৰ পচন্দৰ ক্ৰিয়েটৰকো আমি ফ'ল' কৰিব পাৰিম। ইনষ্টাগ্ৰামৰ মতে অতি সোনকালে IGTV-ত মনিটাইজেশ্যনৰ সুবিধা আৰম্ভ কৰা হ'ব, য'ত আমি ভিডিঅ' আপলোড কৰি ইউটিউবৰ নিচিনা টকা উপাৰ্জন কৰিব পাৰিম। IGTV-ত ভিডিঅ' চাবলৈ আমি মোবাইলটো লেণ্ডস্কেপ কৰাৰ প্ৰয়োজন নাই, মোবাইলটো অট'মেটিকলি ফুল ভিউ ডিছপ্লেত ভিডিঅ' আহে, অকল আমি ৱাচ কৰিলেই হ'ল। IGTV-ৰ চাৰ্চ বাৰত গৈ আমি আমাৰ পচন্দৰ চেলিব্ৰিটি বা পচন্দৰ ক্ৰিয়েটৰৰ নাম চাৰ্চ কৰি তেওঁ আপলোড কৰা ভিডিঅ' চাব পাৰিম। IGTV-ত ভিডিঅ' প্লে কৰাৰ লগে লগে তলত বহুতো ছাজেষ্ট ভিডিঅ' থাকিব। প্ৰথম থাকিব ফৰ ইউ, ইয়াৰ পিছত থাকিব ফলোয়িং, ইয়াৰ পিছত থাকিব পপুলাৰ, ইয়াৰ পিছত থাকিব কণ্টিনিউ ভিডিঅ'। ইয়াৰ পৰা গৈ আপুনি আপোনাৰ পচন্দ মতে ভিডিঅ' চাব পাৰিব। বৰ্তমানে প্লে ষ্ট'ৰত IGTV-ৰ এপ উপলব্ধ হৈ আছে, যদি আপুনি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে প্লে ষ্ট'ৰত গৈ IGTV চাৰ্চ কৰি ডাউনলোড কৰিব পাৰে, আৰু যদি আপুনি প্লে ষ্ট'ৰত বিচাৰি নাপায় তেতিয়াহ'লে ডিছক্ৰিপশ্যনত লিংক দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব। আপুনি যিটো নৰ্মেল ইনষ্টাগ্ৰাম এপ ব্যৱহাৰ কৰি আছে, যদি আপোনাৰ ভাৰ্চনটো লেটেষ্ট হয় তেতিয়াহ'লে আপোনাৰ ইনষ্টাগ্ৰামতো IGTV-ৰ এপটো এনেবল হৈ আছে। অকল আপুনি ইনষ্টাগ্ৰামৰ ৰাইট ছাইডত গৈ পেলাই IGTV-ৰ এপ যিটো সেইটো ইউজ কৰিব পাৰে, কিন্তু সকলোতে এইটো উপলব্ধ নহয়। যিবিলাক লেটেষ্ট ভাৰ্জন হয় এইবিলাকত অকল উপলব্ধ হৈ আছে। IGTV এপ ডাউনলোড কৰাৰ লগে লগে আপোনাক লগ ইন কৰাৰ কথা ক'ব। যদি আপোনাৰ অলৰেডি ইনষ্টাগ্ৰাম একাউণ্ট আছে তেতিয়াহ'লে সেই ইনষ্টাগ্ৰাম একাউণ্টৰে লগ ইন কৰিব লাগিব, আৰু যদি আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্ট নাই তেতিয়াহ'লে নতুন একাউণ্ট ক্ৰিয়েট কৰিব লাগিব। আপোনাৰ ইনষ্টাগ্ৰামত যিমান ফলোৱাৰ থাকিব সেই সকলো ফলোৱাৰ IGTV-ত আপুনি পাই যাব। মই ৰাতিপুৱা IGTV-ত নিজৰ একাউণ্ট ক্ৰিয়েট কৰিছোঁ, কিন্তু এতিয়ালৈকে ভিডিঅ' আপলোড কৰিব পৰা নাই, নাজানো কিবা টেকনিকেল ইছ্যুৰ কাৰণে হ'ব পাৰে। যদি এতিয়াও আপুনি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াহ'লে ইনষ্টাগ্ৰামত ফ'ল' কৰিব, কাৰণ মই ইয়াতো নিজৰ টেকনিকেল ভিডিঅ'বিলাক আপলোড কৰি থাকিম। আজিয়েই আপুনি প্লে ষ্ট'ৰৰ পৰা IGTV এপ ডাউনলোড কৰক আৰু নিজৰ ভিডিঅ' আপলোড কৰক। যদি IGTV-ত মনিটাইজেশ্যন আৰম্ভ হৈ যায় তেতিয়াহ'লে ইউটিউবৰ লগত ডাইৰেক্ট প্ৰতিদ্বন্দ্বিতা কৰিব, গতিকে আমি অলপ বাট চাব লাগিব IGTV-ৰ মনিটাইজেশ্যনৰ কাৰণে। যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিনে, আৰু কৈ থাকিব জয় আই অসম।